হয়, মই মাজুলীলৈ প্ৰায় 120 কিলোমিটাৰমান মই আহিছোঁ আৰু মোৰ এই আজিলৈকে 3 নম্বৰ দিন মই মাজুলীত উপস্থিত হৈছোঁহি। মোৰ লগত 3 জন সতীৰ্থ আছে আৰু সতীৰ্থৰ সৈতে আমি ভগৱানৰ আশীৰ্বাদত আহি আছোঁ আৰু আমাৰ এনেকুৱা একো অঘটন হোৱা নাই। আৰু এতিয়ালৈকে আমাৰ যি আমাৰ আমি টিমছ লৈ গৈ আছোঁ, মানুহৰ বহুত সঁহাৰি পাইছোঁ আৰু এনেকৈ সহায় কৰি গৈ থাকিলে আমি নিশ্চয় এদিন নহয় এদিন আমি ব্ৰহ্ম প্লাষ্টিকখন বা প্লাষ্টিকে ব্ৰহ্মপুত্ৰখন প্লাষ্টিক মুক্ত কৰিব পাৰিম। মাজুলীত কেনেধৰণৰ কাৰ্যসূচী? হয়, মাজুলীত আমাৰ মোক বহুত মাজুলীবাসীয়ে ৱেলকাম কৰিছে। মাজুলী আমাৰ টুৰিষ্ট এছ'চিয়েশ্যনে, মাজুলী যি টুৰিষ্ট এছ'চিয়েশ্যন আছে তেখেতলোকে ৱেলকাম কৰিছে। মই তেখেতলোকক আপোনাৰ মাধ্যমে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মাজুলীত আমি এটা নৈমাতিক ঘাটত এটা চবকে লৈ সমগ্ৰ মানে মাজুলীবাসীক লৈ মই এটা ভাবিছোঁ যে কি এটা মেছেজ দিবলৈ বিচাৰিছোঁ, প্লাষ্টিক মুক্ত ব্ৰহ্মপুত্ৰ। সেইকাৰণে আমি নিমাতিখনতে যি আছে যেনেকৈ আছে চবেই ওলাই আহক, আমি চফা কৰি নিমাতিখনকে আমি এক্সাম্পল হিচাপে কৰি দেখাই দিওঁ। কমলাবাৰী ঘাটত আমি চব ৰাইজকে আহিবলৈ অনুৰোধ জনাইছোঁ। আহি পিনে আমি কমলাবাৰীখনকে এক্সাম্পল হিচাপে আমি কি নোৱাৰোঁ কৰিবলৈ বিচাৰিলে আমি চব পাৰিম বুলি দেখাবলৈ মাজুলীবাসীক আহ্বান জনাইছোঁ। ধন্যবাদ। হয়, আজি মাজুলীত থাকিম। ইয়াৰ পিছত আমাৰ কাজিৰঙালৈ যাত্ৰা আৰম্ভ হ'ব কালিলৈ। হয়।